কিন্তু হাউ ডাজ ইট ফিল টু বি জুবিন গাৰ্গ নিজে জুবিন গাৰ্গ হৈ কেনেকুৱা লাগে আৰু তেতিয়া মোক এটা কাহিনী কৈছিলে সেই কাহিনীটো মোৰো এশ শতাংশ পুৰা মন আছে বুলি মই নকওঁ কিন্তু সাৰাংশটো মন আছে আকৌ জংকী বাৰ কথালৈ আহিছোঁ তেতিয়াতো বাৰু মই বহুত সৰু তেতিয়া মই নাই কৈছিলে যে জংকী বা যেতিয়া ঢুকায় ঢুকোৱাৰ পিছত শ্মশানত যেতিয়া বডিটো যেতিয়া জ্বলি থাকে আৰু সেই সময়ত মাঘ মাঘৰ বিহুৰ সময় আছিলে জানুৱাৰী মাহৰ সময় জ্বলাৰ পিছত মানে জ্বলোৱাৰ পিছত মই ৰাতি আকৌ গৈছিলোঁ গতিকে সেই সময় ওলাই ঘূৰি আহি মই ৰাতি আকৌ গ'লোঁ গতিকে একেলগে বহি আছিলোঁ তাত মোৰ দাদু আছিলে মোৰ কাজিনটো আৰু মোৰ বেষ্ট ফ্ৰেণ্ড এজন আছিল প্ৰসেনজিত গুপ্তা মই আমি বহি আছিলোঁ তাত মই এনে এনেই গ'লোঁ মই হঠাৎ আৰু সেই সময়ছোৱাত যেতিয়া অলপ আগতে তাতে নিজৰ ভনীয়েক তাতে জ্বলি গৈছে আৰু চাৰিওফালে সেই সময়ত যিহেতু মাঘৰ বিহু অঁ একেলগে আছিলে আৰু চাৰিওফালে সেই সময়ত যিহেতু মাঘৰ বিহুৰ সময় গতিকে জুবিন গাৰ্গৰ বিহু গানবিলাক মানে ডাঙৰ ডাঙৰ ছাউণ্ড ছিষ্টেমত বাজি আছে আৰু তেওঁ নিজে সেই জ্বলি যোৱা চিতাখনলৈ চাই থকাৰ সেই কাহিনীটো যদি মোক কৈছিলে আৰু তাৰপিছত কৈছিলে যে এনেকুৱাই লাগে জুবিন গাৰ্গলৈ